মোৰ নাম ঈশিকা বৰা মই মুম্বাইৰ পৰা আহিছোঁ মডেল এণ্ড এক্ট্ৰেছ আহোঁতে এতিয়া ৰাস্তাত যেনে তেনে আহিছোঁ অলপ পজিটিভ হৈছে বা গা বেয়া হৈ আছে অকণমান কাহো হৈছে সেইটো কাৰণে পজিটিভ দেখাইছে সেইটো একো প্ৰব্লেম নাই আমি এতিয়া চিভিললৈ লৈছে নগাঁও চিভিলৰ হস্পিটেললৈ কিন্তু মোৰ খালি এটাই প্ৰব্লেম যে হস্পিটেলৰ এইখিনি বহুতেই আনহাইজিনিক আৰু ইমান লেতেৰা হৈ আছে জাষ্ট সেইটো মই এবাৰ দেখাব বিচাৰিছোঁ আপোনালোকক এইটো মই দেখাইছোঁ এয়া দেখিছেনে একেবাৰে বিছনা চিছনা একেবাৰে লেতেৰা হৈ আছে আৰু ৰুমবিলাকো এইবিলাক বহুতেই লেতেৰা আৰু ইমান আনহাইজেনিক গোটেই ৰুমবিলাকেই একেবাৰে বহুত আনহাইজেনিক হৈ আছে এয়া পানী ইয়াৰ পৰা পূৰা পৰি আছে নলৰ পৰা গোটেই ৰুমটো মই আপোনাক দেখাই আছোঁ ইয়াত যিবিলাক পেচেণ্ট বহি আছে মানে বহুতেই লেতেৰা হৈ আছে আৰু এয়া পূৰা বাথৰুমৰ টয়লেটৰ পানী এইবিলাক ভিতৰলৈ সোমাইছে মানে পেচেণ্ট থাকিব নোৱাৰে গোন্ধ একেবাৰে থাকিব নোৱাৰে আৰু মই আপোনাক বাথৰুমটো দেখাই আছোঁ এয়া বাথৰুমৰ দেখিছেনে গোটেই বাথৰুমটো একেবাৰে ইয়াত মানুহে কেনেকৈ থাকিবহে দিছে গোটেই পানীসোপা ওলাইছে টয়লেটৰ পানী ওলাই আহিছে মই আপোনাক টয়লেটৰ আপোনাক দেখাই আছোঁ এয়া টয়লেটৰ অৱস্থা নগাঁও হস্পিটেল চিভিল হস্পিটেলৰ এয়া নগাঁও এয়া এনেকৈ মানুহ থাকিব নোৱাৰিব অৱশ্যে ইমান আনহাইজেনিক আৰু গোটেই হৈ আছে মানে এয়া এয়া হ'ল বাথৰুমৰ অৱস্থা ইয়াত মানুহ এনেকৈ আছে আৰু এইবিলাক চাওকচোন এই না পেচেণ্টবিলাক ইয়াতে এনেকৈয়ে বহি আছে ইমান দিনৰ পৰাই মই এতিয়া জাষ্ট অলপ আগতে আহিছোঁ আৰু ইমান লেতেৰা হৈ আছে এয়া চাওকচোন খালি মই ভিডিঅ'টো বনোৱাৰ যোগেদি জাষ্ট মই এনেকৈ ক'ব বিচাৰিছোঁ যে প্লিজ এইখিনি অলপ হাইজিনিক কৰি অলপ ভালদৰে মেইনটেইন কৰি দিব লাগে তাকে মানুহবিলাক সুস্থ হৈ যাওক মানে আৰু বেমাৰ নহওক আৰু মই আপোনাক কেইজনমান কৈ আছোঁ আপোনাৰ ইয়াত কিমান দিন হ'ল ইয়াত থকা আঠ দিন হৈছে এইখিনি লেতেৰা আগৰ পৰাই আছে নে এতিয়াহে হৈছে আগৰ পৰাই আছে ন এয়া মই আপোনাক মানুহটো দেখাই আছোঁ আপোনালোকে কিবা অসুবিধা পাইছেনে অসুবিধা মানে কি আমি এসপ্তাহ হৈছে এইবোৰ লেতেৰা চেতেৰা আছিলে আমি কমপ্লেইন যেতিয়া কৰিছোঁ তেতিয়া ধৰক এটা কৈছে আমাৰ ইয়াত চুইপাৰ নাহে চুইপাৰ মানে ভয় কৰে চুইপাৰ যদি ভয় কৰে আমি কৈছোঁ তেনেহ'লে এক কাম কৰক ঝাৰু এটা আমাকে দিয়ক আমি চাফা কৰি দিওঁ কাৰণ আমি তেনেকৈ লেতেৰাটো থাকিব নোৱাৰে আমিতো আহিছোঁ ইয়াত ভাল হ'ব কাৰণে এতিয়া আমি এইবোৰ দেখিলেতো আমি আৰু বেছি বেমাৰ আমাৰ বেমাৰ নাই আপোনালোকে কিবা এটা দেখিছে পজিটিভ হৈছে আপোনালোকে আনিছে আমি কোঅপারেট করি মানে না বাবা ঠিক আছে তেনেকে দেখাগো কইছে ইয়া সুপার আইবো ডক্টর কইছে কিবা সুপার আইবো ভয় করিছে সবে ভয় করে কারণ আমার তো তেনেকে ভাইরাস নাই ভাইরাস অর্থ এটা মানুহৰ ভাইরাস নো গুটে গিটা ইষ্ট হয় আমি এটা টয়লেট গুটে গিটা ইউজ করি আছো এটা বাথরুম গুটে গিটা ইউজ করি আছো এটা দরজাতে আমি সবে শুই আছো তেতে হলো তো আমার কোনো ভাইরাস নাই তো গটিকে আমাক কইছে ট্রিটমেন্ট করি আমাক পঠাই দিও তেন সেফটি দিও আমাক সেফটি দিও আমাক সাবসিকন দিও হয় তারপর একদিন দুটা লেডিস আহিছে আহি পেলাই মুখত কাপড় চাপড় দিয়ে কিবা কিবি দি পেলাই অকন চাফ চিকুণ কৰি দিলে মানে পরিষ্কার উপর উপরে যেন তেন এইখিনি কিন্তু আৰু বাকি এনেই মানে সব টয়লেটৰ পানীটো আহি আছে টয়লেটৰ পুরো আনহাইজেনিক পুরো পানীখিনি নষ্ট নাই হৈ যায় এটা ইমান গাল ষ্টাফ আছে গা চা ধুব গেলে তো লাগে লাগে কিন্তু তেনেকৈ মাইকী মানুহ আছে যেতিয়া অলপ চাফ চিকুণটো লাগে তাত যাবলৈকে কি লাগিছে এনেকুৱা লেতেৰা হৈ আছে পুৰা গোন্ধ এই ৰুমলৈকে ভিতৰলৈকে পানী ওলাই আহিছে পিছত বাইদেউ এজনৰ পিছত গ্লিচিং পাউডাৰ খুজি পেলাই মানি দিছে ৰুমত বহিব নোৱাৰি ইমান গোন্ধ
মানে যিবিলাক সুস্থ মানুহ তেওঁ মানে বেমাৰে হৈ যাব মানে আমাৰো তেনেকৈ বেমাৰ আছে যিটো ছিষ্টেমত আছে আমাৰতো কোনো বেমাৰ নাই বেমাৰ নাই হয় গতিকে আমাক যদি ৰাখিছে তেখেতলোকে চৰকাৰৰ ইচ্ছা মতন আমি চলি আছো হয় হয় তেওঁলোকে যি কৈছে আমি এইটো ৰুলছ আছে ৰেগুলেশ্যন মানিম আমি মানিমো সেইটো কোনো কথা নাই কিন্তু আমাক লাগিছে অলপ আমাৰ পৰিষ্কাৰটো লাগে বা আমাক যেনেকৈ লাগিছে অলপ সুস্থভাৱে যাওঁ আমি হয়নে আমি বেমাৰ হৈ নাযাওঁ আমি ইয়াত যিমান দিন থাকিম আমি আপোনালোকৰ কথামতেই থাকিম হয়নে না আমি আপোনাৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছ মতেই চলিম কিন্তু কথাটো হ'ল কি এই ৰুমৰ ভিতৰতো এতিয়াতো ধৰক এনেকুৱা অৱস্থা হৈছে সেইটো আমি বিচাৰোঁ যে অলপ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখক হয়নে আমাৰ কৰোণা কোনো এটা বেমাৰটো নহয় হয়নে না কাৰোবাৰ জ্বৰ হৈছে কোনোবা দূৰৰ পৰা মানুহ আহিছে নৰ্মেলি কাহ জ্বৰ হোৱাটো এইটো নৰ্মেল কথা এইটো কোনো ডাঙৰ কথা নহয় কিন্তু কথাটো হ'ল কি সেইটোকে যদি আপোনালোকে আমাক একেই ট্ৰিটমেণ্ট দিছে যে একেবাৰে মানে একে চুবই নোৱাৰিব মানে মানুহৰ মানৱতাটোও শেষ হৈ গৈছে মানে হয়নে বাৰু ঠিক আছে থেংক ইউ ছ' মাছ মই সেইটোকে সুধিলোঁ বাৰু এই তথাপিও মই আপোনাক এই গোটেই ৰুমৰ সেইখিনি দেখাই দিছোঁ সকলোৱে একে কথাকে কৈছে ইয়াত অঁ নহ'লে ঘৰত অঁ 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 ঘৰতে আমি ট্ৰিটমেণ্ট কৰোঁ নহ'লে হয় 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 অঁ আৰু বেমাৰে হ'ব মানুহে অঁ অঁ কাৰণ আমি নিজেই জানো আমি নিজেও জানো যে অঁ কি হৈছে অঁ হয় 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 অঁ দিয়া নাই অঁ অঁ মানে একে চুলে যেন একেবাৰে মানে কি মৰি যাব মানে এনেকুৱা হৈছে বেমাৰটো হোৱা নাই সেইটোতো নৰ্মেলি এতিয়া বাহিৰৰ পৰা মানুহ আহিলে কাহ চৰ্দি জ্বৰ সেইটো হয়ে হয় সেইটোৱে আছে তাতোতো একো হোৱা নাই বাৰু হৈছে যদি আপোনালোকে অলপ ভালদৰে আমাক ৰাখক আমিতো নকওঁ যে নাই ৰাখক অঁ আমাৰ ঘৰতে নহ'লে ট্ৰিটমেণ্ট দিয়ক এনেকৈ থাকিলেতো মানুহ আৰু বেমাৰে হ'ব যিটো এনেকুৱা অৱস্থা আছে মই এই ভিডিঅ'টো জোৰে দি জাষ্ট এইটোকে ক'ব বিচাৰিছোঁ যে মানুহবিলাকে ইয়াত বহুত অশান্তিত আছে আৰু যিবিলাক সুস্থ মানুহ তেওঁলোকেও একেবাৰে অসুস্থ হৈ যাব মানে এনেকুৱা লেতেৰা মানে একেবাৰে গোন্ধত থাকিব পৰা নাই গোটেই টয়লেটৰ পানী আহি পেলাই ভিতৰত সোমাই পৰিছেহি একেবাৰে মানে বহুতেই আনহাইজেনিক আৰু টয়লেটততো আপুনি সোমাবই নোৱাৰে মানে মোৰ নিজৰ এতিয়া বমি বমি ভাব আহি আছে কাৰণ মই খাবই পৰা নাই ইমান স্মেল আহি আছে ৰুমটোত একেবাৰে না একেবাৰে গোটেই ৰুমত লেতেৰা পেতেৰা হৈ আছে চ' জাষ্ট মই এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যে আমাক ৰাখিছে আমি এইটো একো প্ৰব্লেম নাই যে ৰাখক আমি একো প্ৰব্লেম নাই আমি চৰকাৰৰ মতে থাকিম আমি ৰুলছ এণ্ড ৰেগুলেশ্যনছ মানি ৰাখিম কিন্তু এটলিষ্ট এইখিনি গোটেইখিনি যাতে আমাক ভালদৰে আমাক এটা ট্ৰিটমেণ্ট দিয়ক এইটো কোনো মানুহ বেমাৰ নহয় বা কোনো এটা অচুত বেমাৰ নহয় যে মানে মানুহক চুলে যে সিহঁতে মৰি যাব কিবা হ'ব এইটো একো নহয় কিন্তু কথাটো হ'ল কি এইটো পাব্লিকে এইটো জনা দৰকাৰ যে এনেকুৱাত একো নহয় বা আমাক ঘৰতে ৰাখক আমি ঘৰতে ট্ৰিটমেণ্ট কৰিব পাৰোঁ আমি নিজেও আপোনালোকে কওক আমাক কি কৰিব লাগে আমি ঘৰতে ট্ৰিটমেণ্ট কৰিম এনেকুৱা জেগাত থাকিলেতো মইতো আৰু দুদিনত ধৰিলেতো কাইলৈতো মই মৰিয়ে থাকিম মোৰ এনেকুৱাহে ভাৱ হৈছে চ' জাষ্ট এইটো ভিডিঅ' দি মই পাব্লিকক এইটোকে জনাব বিচাৰিছোঁ যে এই গোটেইখিনি যাতে এটলিষ্ট অলপ চৰকাৰে হস্পিটেলৰ মানে এইখিনি অলপ চাই চিতি দিয়ক থেংক ইউ ছ' মাছ।